প্ৰথম প্ৰশ্নটো দিছে কোনটো সংস্থাই সীমান্ত পথ নিৰ্মাণ আৰু পৰিচালনা কৰে বৰ্ডাৰ ৰোড অপশ্যন এ সীমান্ত পথ উন্নয়ন ব'ৰ্ড অপশ্যন বি ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ অপশ্যন চি ৰাজ্য চৰকাৰ য'ত সীমান্ত আছে এন অপশ্যন ডি প্ৰতিৰক্ষা মন্ত্ৰণালয় ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সীমান্ত পথ উন্নয়ন বোৰ্ড এই ব'ৰ্ডখনে বৰ্ডাৰ ৰোড অৰ্থাৎ সীমান্ত পথ নিৰ্মাণ আৰু পৰিচালনা কৰে দুই নম্বৰ প্ৰশ্নটো হৈছে তলত উল্লেখ কৰা কোনটো ভাৰতৰ পথৰ পৰিচালনা শ্ৰেণী নহয় অপশ্যন এ জিলা ঘাইপথ অপশ্যন বি সীমান্ত পথ অপশ্যন চি ৰাষ্ট্ৰীয় ঘাইপথ এণ্ড অপশ্যন ডি ৰাজ্যিক ঘাইপথ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জিলা ঘাইপথ জিলা ঘাইপথ ভাৰতৰ পথৰ পৰিচালনা শ্ৰেণী নহয় তিনি নম্বৰ প্ৰশ্নটো দিছে তলৰ কোনটো ৰাষ্ট্ৰীয় ঘাইপথক সামূহিকভাৱে গ্ৰেণ্ড ট্ৰাংক ৰোড বুলি কোৱা হয় অপশ্যন এ এক নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু দুই নং ৰাষ্ট্ৰীয় ঘাইপথ অপশ্যন বি দুই নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু পাঁচ নং ৰাষ্ট্ৰীয় ঘাইপথ অপশ্যন চি চাৰি নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু এক নং ৰাষ্ট্ৰীয় ঘাইপথ এণ্ড অপশ্যন ডি ওপৰৰ কোনোটোৱেই নহয় ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ এক নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু দুই নং ৰাষ্ট্ৰীয় ঘাইপথ এই দুয়োটা ৰাষ্ট্ৰীয় ঘাইপথক একেলগে বা সামূহিকভাৱে গ্ৰেণ্ড ট্ৰাংক ৰুট বুলি কোৱা হয় চাৰি নম্বৰ প্ৰশ্ন ভাৰতৰ প্ৰথমটো এয়াৰপ্লেন ডাক সেৱা আৰম্ভ হৈছিল অপশ্যন এ এলাহাবাদৰ পৰা দিল্লীলৈ অপশ্যন বি এলাহাবাদৰ পৰা বম্বেলৈ অপশ্যন চি এলাহাবাদৰ পৰা কলকাতালৈ এণ্ড অপশ্যন ডি এলাহাবাদৰ পৰা নাইনিলৈ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি এলাহাদৰ পৰা নাইনিলৈ পাঁচ নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনটো ভাৰতৰ প্ৰথম ষ্ট্ৰীম ইঞ্জিন আছিল অপশ্যন এ সেতু সমুদ্ৰম অপশ্যন বি গান্ধী অপশ্যন চি দেশবন্ধু এণ্ড অপশ্যন ডি বায়ুদূত ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দেশবন্ধু ভাৰতৰ প্ৰথম ষ্ট্ৰীম ইঞ্জিন আছিল দেশবন্ধু ছয় নম্বৰ প্ৰশ্নটো দিছে ভাৰতীয় ৰেলৱে কেতিয়া ৰেলত ইণ্টাৰনেট সেৱা আগবঢ়াইছিল অপশ্যন এ দুহেজাৰ তিনি চনৰ এক মে অপশ্যন বি ঊনৈছশ আঠান্নব্বৈ চনৰ ছাব্বিছ জানুৱাৰীত অপশ্যন চি এক অক্টোবৰ দুহেজাৰ দুইত এণ্ড অপশ্যন ডি এক এপ্ৰিল দুহেজাৰ তিনি ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দুহেজাৰ তিনি চনৰ এক মে তাৰিখে ভাৰতীয় ৰে'লৱে ৰেলত ইণ্টাৰনেট সেৱা আগবঢ়াইছিল সাত নম্বৰ প্ৰশ্নটো দিছে ৰাজ্যিক ঘাইপথ আৰু প্ৰধান জিলাপথবোৰৰ বাবে দায়ী কোন বা দায়বদ্ধ কোন অপশ্যনসমূহত দিছে অপশ্যন এ ৰাজ্য চৰকাৰ অপশ্যন বি কেন্দ্ৰীয় চৰকাৰ অপশ্যন চি ফেডাৰেল চৰকাৰ এণ্ড অপশ্যন ডি ৰাষ্ট্ৰীয় চৰকাৰ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজ্য চৰকাৰ ইয়াৰে পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনটো ঠাইত উত্তৰ পূব ৰেলৱে মুখ্য কাৰ্যালয় অৱস্থিত অপশ্যন এ গোৰখপুৰ অপশ্যন বি ভূৱনেশ্বৰ অপশ্যন চি গুৱাহাটী এণ্ড অপশ্যন ডি এইবোৰৰ কোনোটোৱেই নহয় ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গোৰখপুৰৰ ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কোনটো ৰাষ্ট্ৰীয় ঘাইপথক ম্যানমাৰৰ জীৱন ৰেখা বুলিও কোৱা হয় অপশ্যন এ ঊনচল্লিছ নং ৰাষ্ট্ৰীয় ঘাইপথ অপশ্যন বি ঊনত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথক অপশ্যন চি সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথক এণ্ড অপশ্যন ডি সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথক ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ঊনচল্লিছ নং ৰাষ্ট্ৰীয় ঘাইপথক এই ৰাষ্ট্ৰীয় ঘাইপথটোক ম্যানমাৰৰ জীৱন ৰেখা বুলি জনা যায় নেক্সট কুৱেশ্যনটো লৈছোঁ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ আৰু ৰক্ষণাবেক্ষণৰ দায়িত্ব কাৰ অপ অপশ্যনসমূহত দিছে ৰাষ্ট্ৰীয় চৰকাৰ অপশ্যন বিত দিছে ৰাজ্য চৰকাৰ অপশ্যন চি কেন্দ্ৰীয় চৰকাৰ এণ্ড অপশ্যন ডি ফেডাৰেল চৰকাৰ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কেন্দ্ৰীয় চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ আৰু ৰক্ষণাবেক্ষণৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকে ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে সীমান্ত পথ উন্নয়ন সংস্থা বি আৰ অ' কেতিয়া স্থাপন কৰা হৈছিল অপশ্যন এ ঊনৈছশ ষাঠি চনৰ মে' মাহত অপশ্যন বি ঊনৈছশ পঁচপন্ন চনৰ এপ্ৰিল মাহত অপশ্যন চি ঊনৈছশ একাৱন্ন চনৰ এপ্ৰিল মাহত এণ্ড অপশ্যন ডি ঊনৈছশ বাৱন্ন চনৰ এপ্ৰিল মাহত ইয়াতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ঊনৈছশ ষাঠি চনৰ মে' মাহত ঊনৈছশ ষাঠি চনৰ মে' মাহত সীমান্ত পথ উন্নয়ন সংস্থা অৰ্থাৎ বি আৰ অ' বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন স্থাপন কৰা হৈছিল